ইমানবোৰ কথা জনাৰ পাছত দাদাই যে বৌক সহজভাৱে ল'ব সেয়া মোৰ মনে ধৰা নাই। জীৱনটো মাথো এটি চিন্তা, এটা চিন্তা যায়হে আন বহুবোৰ চিন্তাই আগুচি ধৰে। এইবোৰ দেখি দেখি নিজৰ জীৱনটোৰ ওপৰত আস্থা নোহোৱা হৈ গৈছে। সকলোতকৈ ডাঙৰ কথাটো কি জানে দত্তনী, আমাৰ বোৱাৰীৰ আকৌ দুটা নাম নহয়, এটা গুণগুণ আৰু এটা ৰুণঝুণ। এতিয়াৰ পৰা আপোনালোকৰ যিটো নামেই ভাল লাগে সেইটো নামেৰেই মাতিব পাৰি। হেল্ল', মই দেউতাই ক'লো, দেউতাই। মোক ধৰিব পৰা নাই নেকি? মই দেউতাৰ আই ক'লো। কি হ'ল, কাৰোবাৰ লগত কথা পাতি থকা শুনিছিলো, কোনে ফোন কৰিছিলেনো? নাই, মইহে ফোন কৰিছিলো। পল্লৱলে, এই যে মোৰ এক্সিডেণ্টৰ সময়ত গুৱাহাটীত সহায় কৰিছিল ল'ৰাটো, তেওঁলৈনো কিয় ফোন কৰিছিলে? মানে শইকীয়াই ক'লে আমাৰ পেঞ্চনৰ কামবিলাক বোলে আগবাঢ়িছে, তেওঁৰ কামটো বোলে দুই এসপ্তাহৰ ভিতৰত হ'বই। এতিয়া মইনো পটককৈ গুৱাহাটীলৈ যাওঁ কেনেকৈ? মেট্ৰিকক ক'বলৈও সিহঁতৰ ঘৰৰ অৱস্থা হ'ল এয়া। সেইকাৰণে ভাবিলোঁ পল্লৱকে কৈ যদি কিবা অলপ সহায় ল'ব পাৰোঁ, কিন্তু তাকো ফোনত নাপালোঁ নহয়। নালাগে নালাগে, কোনো দৰকাৰ নাই এতিয়া আৰু গুৱাহাটীলৈ যাবলৈ। এবাৰ গুৱাহাটীলৈ গৈ হ'ল সেয়া, আৰু এই পল্লৱৰ সহায় লোৱাৰো কোনো দৰকাৰ নাই। পাৰিলে মৃত্তিককহে কথাখিনি ক'ব লাগে, আৰু এই সিদ্ধাৰ্থও আছে নহয়। এই কামবিলাক যি হয় হ'ব আৰু, স্বাস্থ্যটোহে আচল কথা। অকণমান ভাল পাই আহিছেহে, এতিয়া ৰেষ্টত থাকিব লাগে আৰু। শইকীয়া কওক, ঘটনাটো কি হৈছিল? ছাৰ, আমাৰ কোম্পানীটোৱে যিকেইটা চৰকাৰী প্ৰজেক্টৰ কাৰণে টেণ্ডাৰ পেলাইছিল তাৰ ভিতৰত এটা টেণ্ডাৰো পাছ হোৱা নাই। এইটো কেনেকৈ হ'ব পাৰে? ইমান দিনে চৰকাৰী প্ৰজেক্টবোৰৰ কাম আমাৰ কোম্পানীয়ে পাই আছিল, হঠাৎ টেণ্ডাৰ পাছ নোহোৱাৰ কাৰণটো কি? ইমান দিনে আমাৰ হাতৰ মুঠিত যিবোৰ প্ৰজেক্ট আছিল সেইবোৰ এতিয়া আৰু আমাৰ হৈ থকা নাই, বহুতকেইটা নতুন কোম্পানীৰ হাতলৈ গৈছিল। মানে চৰকাৰী প্ৰজেক্টবোৰ আমি আগতে 7% দি কৰিছিলোঁ, কিন্তু এতিয়া আন আন কোম্পানীবোৰে 10% দি আছে। 10%? ইয়েছ, 10% দিয়াৰ পিছত কোম্পানীৰ প্ৰফিট কি থাকিব? সেই কোম্পানীবোৰে কামবোৰ কেনেকৈ কৰিব পাৰিছে? আন কোম্পানীবোৰেও কামটো এটা লাভ ৰাখি নকৰে, কিন্তু টেণ্ডাৰটো নেক্সট টাইম পাছ হ'বৰ কাৰণে তেওঁলোকে এটা ৰাস্তা আঁকি থৈ দিয়ে। এইটো ডাঙৰ কথা হৈছে, আমাৰ কোম্পানীটো 10% কেতিয়াও দিব নোৱাৰে, আৰু নিদিলেও আমি কোনোবা চৰকাৰী ডাইৰেক্টৰ বা মিনিষ্টাৰৰ লগত কথা পাতি চাব পাৰোঁ নেকি? এইটো চান্স আমাৰ হাতৰ পৰা গ'লে আমাৰ কোম্পানীৰ কিন্তু বৃহৎ ক্ষতি হ'ব। আন আন কোম্পানীবোৰৰ টেণ্ডাৰবোৰ যিহেতু অলৰেডি পাছ হৈ গ'লে, এতিয়া জানো কিবা লাভ হ'ব? এনেকুৱা বুলি জানিলে কথাটো আগতে আলোচনা কৰিব লাগিছিল। ঠিক আছে, মই কি কৰিব পাৰোঁ চাওঁ, আপোনালোক যাওক। ঠিক আছে, ঠিক আছে। মৃত্তিক, টেণ্ডাৰ পাছ নোহোৱা কথাটোৱে মোক চিন্তাত পেলাইছে। তাকেইতো ভাবিছোঁ, ইয়াৰ আঁৰত কোনো মানুহ হয়তো। হেল্ল' হেল্ল', আপুনি মোলৈ ফোন কৰিছিল নেকি? মানে আপোনাৰ নাম্বাৰটো মই দেখা পালোঁ, সেইকাৰণে বোলো ফোন এটাকে কৰোঁ। হয়, ফোন কৰিছিলোঁ, কিন্তু এখেতে কাটি দিবলৈ কোৱাত মই কাটি দিলোঁ। কিবা বিশেষ কথা আছিল নেকি? তেনেকৈ বিশেষ কথা নাই, আপোনাক এটা ভাল খবৰ দিবলৈহে ফোন কৰিছিলোঁ। হয় নেকি, কওকচোন। ভাল খবৰ মানে কি আৰু, আপুনি আৰু আপোনাৰ ছোৱালীয়ে আমাৰ ঘৰখন ধ্বংস কৰিবলৈ যি সন্ধি পাতিছিল, সেই সন্ধিৰ বিষয়ে আমি গম পাই গ'লোঁ। ইমান দিনে ঘৰৰ একেতাহে গম পাইছিল, এতিয়া ঘৰৰ সকলোৱে গম পালে। ইয়াতকৈ ভাল খবৰ মোৰ ঘৰখনৰ কাৰণে আৰু কি হ'ব পাৰে? একেতে কথাবোৰ জনাৰ পিছত আজি দুদিনে ঘৰখনত অশান্তি। এতিয়া ঘৰখনত সকলোৱে যেতিয়া কথাবোৰ জানিব, তেতিয়া ঘৰখনত কেনে পৰিৱেশ বিৰাজ কৰিব অনুমান নিজেই কৰিব পাৰিছে নিশ্চয়।
এয়া কেবল আপোনালোকৰ ঘৰখনৰেই কৃপা। ভগৱান আছে নহয়, সেইকাৰণে উচিত সময়ত কথাবোৰ পোহৰলৈ আনিলে। বেয়া নাপাব, আমি এনেকুৱাই ভালত মানুহৰ কাৰণে মৰিব পাৰোঁ। আৰু বেয়া হ'লেও পেটত কথা ৰাখি নথওঁ, যি কওঁ খোলাখুলিকৈ কওঁ। শেষত এটা কথাই কওঁ, আপোনালোকে যি কৰিলে সেয়া কিন্তু ভাল নকৰিলে। ৰাখক। দেউতা, মই এতিয়া কি কৰোঁ নিজেই ধৰিব পৰা নাই। এফালে ঘৰৰ টেনশ্যন, আনফালে অফিচৰ। আচলতে মোৰ লাইফটোৰ লগত হৈছে কি? একো হোৱা নাই, তই ধৈৰ্য ধৰিব লাগিব। এয়া জীৱনৰ এক কঠিন সময়। ধৰি ল, ভগৱানে জীৱনৰ সাহস আৰু ধৈৰ্যৰ পৰীক্ষা লৈছে। ধৈৰ্য ধৰিব লাগিব, কিবা নহয় কিবা এটা উপায় ওলাব দেই। কিন্তু দেউতা, বাকীবোৰ কোম্পানী টেণ্ডাৰ যিহেতু অলৰেডি পাছ হ'লেই, এতিয়া আমি কিবা কৰি কিবা লাভ হ'ব বুলি মই নাভাবোঁ। ছাৰ, অঁ শৰ্মিলা, আহা। ছাৰ, মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিবলৈ আহিছিলোঁ। ৰিকুৱেষ্ট? হয়। কি ৰিকুৱেষ্ট? অফিচৰ টেণ্ডাৰ পাছ কৰাৰ ক্ষেত্ৰত আপোনালোকে যদি মোক এটা পাৰ্মিশ্যন দিয়ে, মই এবাৰ ট্ৰাই কৰি চাব পাৰোঁ। পাৰ্মিশ্যন? কিন্তু তুমি কি কৰিবা? আমাৰ কোম্পানীৰ টেণ্ডাৰবোৰ তেওঁলোকে পাছ কৰি আহিছে আৰু তেওঁলোকৰ লগত আমাৰ কোম্পানীৰ এটা ভাল বুজাবুজি আছে। যিটো কাম মই নিজেই কৰিব নোৱাৰিলোঁ, সেইটো তুমি। ছাৰ, মোক এটা চান্স দি চাওক। আপোনালোকেতো মোৰ মাক জানি। মোৰ মাৰ এন জি অ'ৰ যোগেদি মিনিষ্টাৰসকলৰ লগত মাৰ ভাল বুজাবুজি আছে, আৰু মই মাৰ জৰিয়তে তেওঁলোকক এবাৰ ৰিকুৱেষ্ট কৰি চাম বুলি ভাবিছোঁ। কিন্তু শৰ্মিলা, কথাবোৰ তেনেকুৱা নহয়। মই বুজি পাইছোঁ, কিন্তু আমাৰ হাতত অইন উপায়টো নাই। যদি তুমি কি ভাবা, ইয়াৰ পৰা কিবা পজিটিভ ৰিজাল্ট আহিব? ডেফিনেটলি ছাৰ, আপুনি এবাৰ মোক বিশ্বাস কৰি চাওক। মই 100% দি কামটো কৰিম, চাওঁ কি হয়। ঠিক আছে, তুমি চেষ্টা কৰা। থেংক ইউ ছ' মাছ ছাৰ। ৱেলকাম ছাৰ। অফিচৰ এমপ্লয়ীবোৰক প্ৰজেক্টটো অকলভাৱে বনাব দিলে ভাল আছিল। আৰু ইয়াত কি মেটেৰিয়েল ইউজ কৰিম আৰু প্ৰজেক্টটো সম্পূৰ্ণ ৰেডি হ'বলৈ কিমান দিন সময় লাগে, সকলোবোৰ ডিটেইলছ পালে মোৰ কাৰণে সুবিধা হ'ব। ঠিক আছে, মই এই বিষয়ে সকলোৰে লগত কথা পাতি আছোঁ। দেউতাকৰ পাছত এতিয়া মৃত্যিক আৰু ঘৰৰ সকলোৱে কথাবোৰ গম পাইছে। মোৰ চিন্তা হৈছে ৰুণক লৈহে। মোকেই যেনেকুৱা কথা কৈছে ৰুণক নোকোৱাকৈ আছে নেকি? অ' আচ্ছা, তাৰমানে ৰুণজনে গুণগুণৰ নাম লৈ মৃত্যিকৰ লগত বিয়াত বহা কথাটো কি সকলোৱে জানিলে? অঁ, তুমি কেনেকৈ জানিলা? বন্ধু এজনে ফোন কৰি কৈছে। অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব আমার অসমর গর্ব। পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপকল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করেছে মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G, স্ন্যাপডিল, আনবক্স ফ্যাশন, আনবক্স জিন্দগি, লোটাস ম্যাট জেল SPF 50। ইয়ে ক্রিম নেহি, ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো যায়। স্মল ম্যান ফোর্স কন্ডম আৰু ইন্ডিকা ইজি হেয়ার কালার। বৰমা, বৰমা, ও আপুনি পাকঘৰতে আছে, শুনকচোন। কি হ'ল, কান্দি আছে যে, কি হ'ল কওকচোন? কি হ'ব আৰু, ৰুণৰ শাহুৱেকে ফোন কৰিছিল। ধন সম্পত্তি টকা পইচাৰে পৰিপূৰ্ণ মানুহ যে, আমাৰ নিচিনা মানুহক কথা ক'বলৈ খাতিৰেই নকৰে। কি হ'ল, কিবা ক'লে নেকি? কথাবোৰ বোলে এতিয়া সকলোৰে মুখে মুখে। দেউতাকৰ পাছত এতিয়া মৃত্যিক আৰু ঘৰৰ সকলোৱে কথাবোৰ গম পাইছে। মোৰ চিন্তা হৈছে ৰুণক লৈহে। মোকেই যেনেকুৱা কথা কৈছে ৰুণক নোকোৱাকৈ আছে নেকি? আপুনি ভিন্দৰ ৰুণৰ লগত কথা পাতিছেনে নাই? নাই পতা,
সকলোবোৰটো জানিলোৱে। ৰুণেও চাগে মোৰ কথা ভাবি ধৈৰ্য ধৰি আছে। মোৰ মাতটো শুনিলে চাগে তাই। বৰমা, মৃত্যুকে আগতে কেতিয়াবা ফোন কৰিছিল, খবৰ লৈছিল, কিন্তু এতিয়া মৃত্যুকে ফোন নকৰালৈ চাই সিও যে কথাবোৰ সহজভাৱে লোৱা নাই সেইটো খাটাং। এতিয়া আপুনি কি কৰিম বুলি ভাবিছে? তাকেইতো, কি কৰোঁ মই একো ভাবিয়ে পোৱা নাই। পৰ্তাৰকো কথাবোৰ ক'ব নোৱাৰি, পেটতো কথাবোৰ লুকুৱাই ৰাখিব নোৱাৰোঁ। ইফালে মোৰ কাৰণে ছোৱালীজনী পোৱা দুখবোৰো মই চাই থাকিব নোৱাৰোঁ। তাকেই, ভগৱানক তাকেই খাটিছোঁ, তাইক যেন শক্তি দিয়ে। গুণগুণ, বাসনা বৰহত আমাৰ ৰুমৰ কাষলৈ অহাটো মই বেয়া পোৱা নাই। এতিয়া অন্তত অফিচলৈ মই শান্তিত যাব পাৰিম। কিন্তু সেইবুলিও বেছিকৈ মিলা মিছা কৰাটো ভাল কথা হোৱা নাই। মানে চোৱা, এইখন গুৱাহাটী হয়, সকলো মানুহৰে জীৱন বেলেগ বেলেগ ধৰণৰ। মিলা মিছাকৈ থাকিব লাগে, তেতিয়াহে বিপদৰ সময়ত এঘৰে আন ঘৰক বিপদত সহায় কৰিব পাৰে। কিন্তু সেইবুলিয়ে তুমি বেলেগৰ ঘৰত গৈ আড্ডা মাৰি থকাটো বা বেলেগে আহি আমাৰ ঘৰত আড্ডা মাৰি থকাটো মই ভাল নাপাওঁ। আৰু সুমন, সুমন, সুমনক তুমি যথেষ্ট মৰম কৰা মই জানো, কিন্তু সুমনৰ কাৰণে যাতে আমাৰ ভৱিষ্যতে একো বিপদ নহয় সেইটো তুমি ধ্যান ৰাখিবা। সুমনক লৈ তোমাৰ কি প্ৰব্লেম আছে? সুমনক লৈ মোৰ একো অসুবিধা নাই, কিন্তু ধৰা সুমনৰ ঘপককৈ কিবা এটা বেমাৰ হ'লে বা ঘপককৈ কিবা ঘটনা এটা হ'লে বয়ে যাতে আমাক দুখ নিদিয়ে। প্ৰব্লেম মোক লৈ সৃষ্টি হোৱা নাই, প্ৰব্লেম হৈছে তোমাক লৈ। সঁচাকৈ বৰ নিষ্ঠুৰ দেই, তোমাৰ আন্তৰিকতা বুলি বস্তুৱে নাই ন? তুমি মানুহৰ লগত মিলি চলিব নাজানা। হয় নেকি? অঁ, নিজৰ তেজমঙহৰ মানুহতকৈ এইবোৰ মানুহৰ লগত মিলি চলাটোৱে বেছি ভাল। যি কৰা কৰি থাকা, কিন্তু পিছতকৈ বিপদ হ'লে মোক নক'বা, আৰু ভৱিষ্যতে যে বিপদ হ'ব সেইটো খাটাং কথাখিনি মই তোমাক কৈ থ'লোঁ। বিপদ হ'ব পাৰে, কিন্তু মোক লৈ নহয়, তোমাক লৈ হ'ব। হয় নেকি? আগে পিছে তোমাৰ লগত হৈছে কাৰণে আজি কথাখিনি মই তোমাক সোঁৱৰাই দিলোঁ। মোৰ কাৰণে কি বিপদ হৈছে ক'ব পাৰিবা? অঁ পাৰিম, কিয় নোৱাৰিম। তোমাৰ কাৰণেতো ৰুণজুনৰ আজি এই অৱস্থা। মিছা নাম এটা লৈ আনৰ ঘৰত বোৱাৰী হৈ এতিয়া কথাবোৰ সকলোৱে গম পোৱাত ঘৰখনত আজি এক অস্থিৰ অৱস্থা। এক মিনিট, কি ক'লা তুমি ৰুণজুনৰ কথা? অ' আচ্ছা, তাৰমানে ৰুণজুনে গুণগুণৰ নাম লৈ মৃত্যুকৰ লগত বিয়াত বহা কথাটো কি সকলোৱে জানিলে? অঁ, তুমি কেনেকৈ জানিলা? বন্ধু এজনে ফোন কৰি কৈছে। বন্ধু এজনে ক'লে? অ', তাৰমানে তুমি ৰুণজুনৰ লগত সম্পৰ্ক ঠিকেই ৰাখিছা ন? ঠিকেই আছে, খং উঠিছে ক'ৰবাত, জাৰিছা ক'ৰবাত। মোৰ আৰু ৰুণজুনৰ প্ৰব্লেমটোৱে যদি তোমাক কিবা প্ৰব্লেমত পেলাইছে, তেতিয়াহ'লে তুমি তাৰ মাজত মিছামিছি সুমনক কিয় টানিছা? এ, তোমাক কথা কৈ কিবা লাভ আছে জানো? ভালেই হৈছে, মোৰ নাম লৈ আছিল নহয় বেলেগৰ ঘৰত বোৱাৰী হৈ। কিমান দিনত ধৰাত পৰিলেই নহয়, মোৰ দৰে সাহসী হ'ব লাগিছিল। অথনি বাইদেউৱে আপোনাৰ মাৰ লগত কথা পাতি থকা শুনিছোঁ নহয়। মোৰ মাৰ লগত? আপুনি বেয়া নাপাব, বাইদেউক জানেই নহয়, তেওঁ কথাবোৰ বৰ কঠুৱাকৈ কৈছে। মোৰ মতে আপোনাৰ হাতত এতিয়া এটাই উপায় আছে, যেনেকৈয়ে নহওক দাদাক আপুনি আপোনাৰ হাতৰ মুঠিত ৰাখক। দাদাক কেনেবাকৈ কথাবোৰ বুজাব পাৰিলে আপোনাৰ আৰু চিন্তা নাই। বুজাবা কেনেকৈ? তেওঁ দেখোন মোক নামাতেই। নহয়, অথনি কথাবোৰ গম পাই হয়তো খং উঠি আছিল, সেইকাৰণে মাতবোৰ কৰা নাই। সদায়তো তেনেকৈ নাথাকে, যি হয় হ'ব, আপুনি মুঠতে দাদাক ভালকৈ মাতসাৰ দি থাকিব। এইবোৰ সুবিধাতে মাক জীয়েক লগ হৈ দাদাক কিবা কথা লগাবও পাৰে।
সেইটো মন কৰিব। এতিয়া দাদা আহিছেই চাগে, আপুনি যাওক, মই কামত লাগো। ইমান চিঞৰি চিঞৰি আহিছো যে, অফিচৰ কিবা কথা এটা আছে, দাদাক কম বুলি ভাবিছো। নক কিয়? কি কথা ক? কম কেনেকৈ, যি টি মানুহৰ ওচৰত অফিচৰ সকলো কথা ক'ব নোৱাৰি নহয়। সেইবোৰ কথাকে ভাবি থাকিলি নহয় মানে, আচলতে অফিচত আজি সেইবোৰ কথা ভাবি থাকিলেনো কি হ'ব? মাৰ কথা নুশুনাৰ ফল সেয়া। কিবা খোৱা বোৱা কৰিলি নে দিনত? দিনত মানে তোৰ মুখখন দেখিয়ে গম পাইছো তই একো খোৱা বোৱা কৰা নাই। দেউতাৰ ক'ত? দেউতা আহি আছে। হ'ব মোক দিয়া, এতিয়া ভালৰি বুলাব নালাগে। ল দাদা, দাদা কি হ'ল, ইমান চিঞৰি চিঞৰি আহিছো যে, অফিচৰ কিবা কথা এটা আছে, দাদাক কম বুলি ভাবিছো। নক কিয়? কি কথা ক? কম কেনেকৈ, যি টি মানুহৰ ওচৰত অফিচৰ সকলো কথা ক'ব নোৱাৰি নহয়। হেৰা, এতিয়া মুখলৈ ভেবা লাগি কি চাই আছা? ইয়াত ৰৈ থাকি আনৰ কথা শুনি থাকিব নালাগে। মৃত্যিক অহা গম পাই দৌৰি আহিছে। এবাৰ কাইলৈ তোমাক লগ পাব বিচাৰিছো, আৰ্জেণ্ট কথা আছে, নহাকে নাথাকিবা। পৱন, ইমান দিন মই আৰু শিল্পী তোমাৰ পৰা আঁতৰি আছো, তোমাৰ এবাৰো আমালৈ মনত পৰা নাইনে? কাইলৈ লগ পালে ভালকে কথা পাতিম, তুমি মোৰ অফিচলৈ আহি যাবা। তুমি আমাৰ ঘৰলৈ কিয় নাহা? অফিচৰ কাম বহুত, গতিকে তোমাক মই কথা নিদিওঁ, আগতে তোমাক লগ পাওঁ, তুমি নহাকে নাথাকিবা, ৰাখিছোঁ। মৃত্যিকৰ ঘৰৰ মানুহে ৰঞ্জুনৰ কথাবোৰ জনাৰ পাছত কোনেও সহজভাৱে ল'ব পৰা নাই, সেইকাৰণে মৃত্যিকে আপোনাৰ ফোনো ৰিচিভ কৰা নাই। আমাৰ প্ৰতি অকণমানো আন্তৰিকতা থকা হ'লে সি নিজে এবাৰ আপোনাক ফোন কৰি খবৰ ল'ব নোৱাৰিলেহেঁতেন নে? কিছুমান মানুহ সোমাই আমাৰ ঘৰখন একেবাৰে ধ্বংস কৰি দিলে। আগতে মোৰ হাতলৈ কিছু টকা আহিবলৈ দিয়া, লাহে লাহে সকলো ঠিক হৈ যাব। পাছত যি কৰা কৰিবা, সদ্যহতে আমাক আৰু এটা ৰুম লাগে, আমাৰ কাষতে চোন আৰু এটা ৰুম খালী আছে, সেইটোকে লৈ ল'ব পাৰোঁ আমি। এওঁ পাৰিজাত, পলাশৰ ভনীয়েক, লখিমপুৰৰ পৰা আহিছে পলাশক বিচাৰি। কি আচৰিত হ'বলৈ কি আছে, যিজনী ছোৱালীক নেদেখিলে দাদা থাকিব নোৱাৰে? এনি টাইম মোৰে চিন্তা, হঠাৎ দাদাৰ মনটো সলনি হ'ল কেনেকৈ?
অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ সহযোগ করিলে মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি লোটাস ম্যাট জেল SPF 50 ইয়ে ক্রিম নেই ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো যায় স্মল ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার